মোক ৰক্ষা কৰক প্ৰভু সেই দৈত্যই মোক পাছে পাছে খেদি আহিছে আজিৰ পৰা চিৰদিনৰ বাবে তোমাৰ বাবে বৈকুণ্ঠৰ দ্বাৰ ৰুদ্ধ লক্ষ্মী এতিয়া কেনে লাগিছে লক্ষ্মী আমাৰ লগত প্ৰতিদ্বন্দ্বিতা কৰাৰ ফল নিশ্চয় তুমি ভোগ কৰিবা তুমি মোক স্পৰ্শ নকৰিবা লক্ষ্মী তোমাৰ প্ৰায়শ্চিত্ত হ'ব লাগিছে মোৰটো ক্ষমা কৰক প্ৰভু অবোলা নাৰী মই দুৰ্বল মুহূৰ্ততে এনে নকৰিবলগীয়া কাম কৰি পেলালো প্ৰভু ক্ষমা কৰাৰ প্ৰশ্নই নাহে লক্ষ্মী তুমি আমাৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ যি ঘৃণনীয় কাৰ্যত লিপ্ত হ'লা তাৰে ফল আজি তুমি ভোগ কৰিবা আৰু শুনা লক্ষ্মী সেই দৈত্যৰ হাতৰ পৰা তোমাক ৰক্ষা কৰাৰ ক্ষমতা আজি আমাৰো নাই লক্ষ্মী তোমাৰ বৰৰ প্ৰভাৱত আমাৰ সুদৰ্শন আৰু মহাদেৱৰ মহাকুলো সামান্য অস্ত্ৰতে পৰিণত হ'ল গতিকে তুমি এতিয়া দৈত্যৰ পত্নীত্ব গ্ৰহণ কৰাৰ বাহিৰে অন্য কোনো উপায় নাই লক্ষ্মী আপুনিও আজি এনে বাক্য কৰিলে উচ্চাৰণ মই উচ্চাৰণ কৰা নাই লক্ষ্মী দৈত্যই আজি উচ্চ স্বৰে চিঞৰি চিঞৰি সমস্ত জগতবাসীৰ আগতে কৈ গৈছে যে লক্ষ্মী তাৰ পত্নী সঁচাই গতিকে লক্ষ্মী তুমি যদি দৈত্যৰ হাতৰ পৰা বাচিব বিচাৰিছা তেন্তে তুমি সেই মহাসমুদ্ৰ লক্ষ্মী মহাসমুদ্ৰতে ডুব যাব লাগিব লক্ষ্মী আপোনাৰ কেনে বিধান প্ৰভু মই মহাসাগৰত ডুবে যাব লাগিব তাতকৈ মোৰ মৃত্যুৱে প্ৰভু আপোনাৰ সুদৰ্শনেৰে মোৰ মুণ্ড ছেদন কৰি সাগৰত পেলাই দিয়ক প্ৰভু মই তাকে কামনা কৰোঁ প্ৰভু তাকে কামনা কৰোঁ শুনা লক্ষ্মী তুমি এই দৈত্যৰ হাতৰ পৰা ৰক্ষা পোৱাৰ অন্য কোনো উপায় নাই লক্ষ্মী তুমি তিনি তলৈকত তুমি লুকায়ো দৈত্যৰ হাতৰ পৰা বাচি থাকিব নোৱাৰিবা লক্ষ্মী গতিকে লক্ষ্মী পলম নকৰি তুমি
সাগৰত লীন যোৱা নাই প্ৰভু নাই সময়ত লক্ষ্মী সময়ত আমি নিজেই তোমাক উদ্ধাৰ কৰিম লক্ষ্মী তাতকৈ মোৰ মৃত্যু এসে আপুনি মোক মৃত্যু দান দিয়ক প্ৰভু নাই লক্ষ্মী ইয়াৰ বাহিৰে যে অন্য কোনো উপায় আমাৰ হাততো নাই লক্ষ্মী আৰু শুনা লক্ষ্মী প্ৰভু আজিৰ পৰা আৰু তুমি বৈকুণ্ঠৰ দুৱাৰ শুৱনি কৰিব নোৱাৰিবা লক্ষ্মী নাই প্ৰভু আজিৰ পৰা চিৰদিনৰ বাবে তোমাৰ বাবে বৈকুণ্ঠৰ দুৱাৰ ৰুদ্ধ লক্ষ্মী এই মুহূৰ্ততে লক্ষ্মী এই মুহূৰ্ততে মই তোমাক লক্ষ্মী মই তোমাক পৰিত্যাগ কৰিলো লক্ষ্মী মোক পৰিত্যাগ নকৰিব প্ৰভু মোক পৰিত্যাগ নকৰিব নাই লক্ষ্মী আৰু পলম নকৰিবা যোৱা তুমি মহাসমুদ্ৰত ডুব যোৱা লক্ষ্মী আৰু পলম নকৰিবা লক্ষ্মী যে লক্ষ্মী এদিন বিষ্ণুৰ সহিতে বৈকুণ্ঠপুৰী শুৱনি কৰি আছিল সেই লক্ষ্মী এদিন সামান্য ভুলৰ বাবে কক্ষচ্যুত ধূমকেতুৰ দৰে খহি পৰিব লগা হ'ল দেউৰী তুমি যি কুমন্ত্ৰণা প্ৰয়োগ কৰি মোক জগতবাসীৰ আগতে সেও জ্ঞান কৰালা বৈকুণ্ঠপুৰী দুৱাৰ চিৰদিন ৰুদ্ধ কৰালা তোমাকো মই দিছো অভিশাপ তুমিও এদিন মোৰ দৰে বৈকুণ্ঠৰ পৰা খহি পৰিবা প্ৰভু যাবৰ সময়তে অভাগী সেৱা কৰিব গহনে প্ৰভু লক্ষ্মী সময়তে মোক উদ্ধাৰ কৰিবলৈ নাপাহৰে প্ৰভু কাটৰি নহ'বা লক্ষ্মী য'তেই বিষ্ণু তাতেই লক্ষ্মী হৈ শুৱনি কৰিব লাগিছিল বৈকুণ্ঠৰ দুৱাৰ কিন্তু আজি ভাগ্যৰ কি বিড়ম্বনা প্ৰিয়ে তোমাকে পৰিত্যাগ কৰি প্ৰিয়ে তোমাকে পৰিত্যাগ কৰি মোৰো হৃদয় ভাগি চুৰমাৰ
হয় দৈত্য অমৰ নহয় প্ৰভু সি তাৰ একে আকৃতিৰ প্ৰাণীৰ হাততে মৃত্যু হ'ব প্ৰভু মৃত্যু হ'ব প্ৰভু বিদায় প্ৰভু অভাগীৰ সেৱা কৰিব কহন প্ৰভু জন্মে জন্মান্তৰে মই চাৰিওফালে অন্ধকাৰ দেখিছোঁ প্ৰভু মোৰ কণ্ঠ ৰুদ্ধ হৈ গৈছে প্ৰভু প্ৰভু অভাগীৰ সেৱা কৰিব গহন প্ৰভু বিদায় প্ৰভু বিদায় দিয়া বিদায় প্ৰভু প্রভু মোক ক্ষমা হরি নারায়ণ তোমার দিনা বুঝে কোন বুঝে কোন বুঝে করিম ফল যথা ধরিব তথা যথা ধরিব তথা যথা ধরিব তথা